নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে নাৰীৰ অতীত আৰু বৰ্তমান। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ প্ৰবাসী অসমীয়া ধীৰা হাজৰিকা। আহকচোন আমাৰ এই কথোপকথনত তেখেতে কি কয় আমি তাৰ বুজ লওঁ। বাইদেউ, আপোনাক আজি আমাৰ অনুষ্ঠানলৈ স্বাগতম। বাইদেউ, নাৰীৰ এতিয়া অতীত আৰু বৰ্তমান বুলি ক'লে আমি অতীতলৈ যাব লাগিব। প্ৰথমে আপোনাৰ কথাকেই সুধো, আপুনি নাৰীক আপুনি কি ৰূপত দেখিছিল? আপুনি যিমানলৈকে ঢুকি পায় আপোনাৰ আইতা পূৰ্বপুৰুষক, আপুনি তেনেকৈ কি ৰূপত দেখিছিল বা তেওঁলোকৰ কৰ্মৰাজি কেনেকুৱা আছিল অকণমান কওকচোন। আইতাহঁতক দেখিছিলোঁ। আইতাহঁতৰ আগৰ দিনত যিখিনি মহিলাই শিক্ষা দীক্ষা ইমান পোৱা নাছিলে, তেওঁলোকৰ হয়তো ঘৰুৱা কামখিনি পাৰ্গত আছিলে, তাঁত সুত বৈছিলে, তাৰপিছতে তেওঁলোকে ল'ৰা ছোৱালী ভালকৈ প্ৰতিপালন কৰিছিলে। কিন্তু চৰকাৰী চাকৰি বা কোনো ধৰণৰ আয় তেওঁলোকে কৰা নাছিলে। খালি তেওঁলোকে সদায় ভাবিছিলে স্বামীয়ে সদায় পইচা আনে বাহিৰৰ পৰা, তেওঁলোকে ঘৰখন চলায় আৰু ল'ৰা ছোৱালীক চোৱা চিতা কৰে। সেইকেইটা আইতাহঁত তেনেকুৱা আছিলে। তাৰপিছতে লাহে লাহে চেঞ্জ হ'বলৈ আৰম্ভ কৰিলে। আপুনি আইতাৰ সান্নিধ্য পাইছে নিশ্চয়? মোৰ দেউতাৰ মা, দেউতাৰ মা মোৰ আইতা খুব মৰম কৰে। কিবা এটা বস্তু স্কুলৰ পৰা অহাৰ পিছত লুকুৱাই থৈ দিয়ে, তাৰপৰা দিয়ে আমাক খাবলৈ। তাৰপিছতে এনেও মানে শুবলৈ কয় কেতিয়াবা, আমাৰ লগতে মোৰ লগতে শোচোন। আইতাহঁতৰ মৰমবিলাক বেলেগ আছিলে। তেতিয়া এটা কথা আছিলে কি, আইতা বহুতে হয়তো সেইটো নাই বা বুজি নাপায় যাৰ আইতা নাই। যি যাৰ আইতা থাকে তেওঁলোকৰ এটা হয় কি, মৰম এটা বেলেগ ধৰণৰ। মা দেউতাৰ যিটো মৰম তাতকৈ আইতাহঁতৰ মৰম বেছি আমাৰ কাৰণে। সেই তেনেকুৱা কথা কৈছিলে সদায়। নাতিৰ কথা মানে আৰু বিশেষকৈ সেই সময়ত ল'ৰা নাতি খুব ফেভাৰিট আছিলে। ল'ৰা বুলিলে জানে ছোৱালী হয়, সেই সময়ত এইটো এটা আমাৰ ভাগ ভাগ আছিলে ছোৱালী ল'ৰাৰ ভিতৰত। কিন্তু এতিয়া দেখিছোঁ খুব বেলেগ হ'ল আগতকৈ। আগতে ছোৱালীক কিছুমান ধৰণৰ স্কুল শিক্ষাও দিয়া হোৱা নাছিলে। তাৰপিছত সৰুতে বিয়া বাৰু দিছিলে, খুব বেছি হয়তো মেট্ৰিক পাছ কৰিছিলে, এতিয়া 16-17 বছৰ বিয়া হৈ যায়, তেনেকুৱা আছিলে। কিন্তু মাহঁতৰ ঘৰুৱা শিক্ষা আমি কিছুমান পাইছিলোঁ, ধৰক কেনেকৈ ৰন্ধা বঢ়া কৰিব লাগে বা তাঁত সুত বোৱাটো ইমান নহ'ল যদিও, কিন্তু মোৰ মায়ে খুব ভাল তাঁত বৈছিলে। কেতিয়াবা আমাক বাতি কাঢ়িবলৈ দিয়ে কেনেকৈ কৰিব লাগে কি কৰিব লাগে। আজিকালিতো ছোৱালী এইবিলাক দেখাই নাই, আজিকালিতো নহয় এইবিলাক। কিন্তু সেই সময়ৰ যিটো অৱস্থা, যিটো পৰিস্থিতি, আজিতকৈ বহুত বেলেগ। আৰু আইতাহঁতে ধৰা কেনেকুৱা ধৰণৰ বস্তু কৰে, বাহিৰৰ বস্তু তেনেকৈ নাখায়, ঘৰতেই পিঠা হয় বা সান্দহগুড়ি যি থাকে সেইবিলাক কৰে। আজিকালি মানুহে বাহিৰৰ বস্তুৰে মানে চাহ তাহ খায়। সেই তেনেকুৱা ধৰণৰ বহুত ডিফাৰেঞ্চ এতিয়া হৈছে, সেইটো এটা কথা। আৰু আজিৰ দিনতো দেখিছাই তুমি কিমানখিনি মানে গৃহস্থী যিটো বিদ্যা, মানে সেই বস্তুটো ঘৰখন কেনেকৈ চোৱা চিতা কৰিব লাগে, যৌথ পৰিয়াল কেনেকৈ থাকিব লাগে, সেই শিক্ষাবোৰ বৰ ধুনীয়াকৈ দিছিলেও আৰু নিজেও গ্ৰহণ কৰিছিলে নহয় জানো? সেইটো হয়, কিন্তু আজিকালিতো যৌথ পৰিয়াল নোহোৱা হ'ল, নোহোৱা হৈ গ'ল। আগতে ধৰা বাইদেউ, তাৰপিছত ন মাহঁতৰ লগত থাকোঁতে আমাৰ গোটেই ল'ৰা ছোৱালী পাঁচটা একেলগে থাকোঁ, আৰু আমি ধৰা একেলগে শুওঁ, একেলগে খাওঁ, একেলগে বহোঁ, খেলোঁ, তেতিয়া বেলেগ আছিলে। কিন্তু আজিকালি মই যদি দেখিছোঁ যৌথ পৰিয়ালটো নোহোৱা হ'ল আৰু ল'ৰা ছোৱালীও বেলেগ হ'ল। তেওঁলোকে আজিকালি হেৰি কৰে, বেলেগে থাকিবলৈ ভাল পায়, ফাষ্টফুড খাবলৈ ভাল পায়। তাৰপিছতে দেখিছোঁ মাকহঁতে কিছুমান বস্তু খাবলৈ তেওঁলোকে অনীহা কৰে, যেনে ধৰা খাৰ টেঙা সেইবোৰ খাবলৈ অকণমান বেয়া পায়। সেই ডিফাৰেঞ্চটো সেইটোৱে হৈছে এতিয়া আজিকালি ল'ৰা ছোৱালীৰ মাজত, মানে ৰুচিবোধৰো পৰিৱৰ্তন হৈছে আধুনিকতাৰ লগে লগে। কিন্তু আমাৰ যিটো অসমীয়া খোৱা, সেই খোৱাটো পুষ্টিকৰ, সেই খোৱাটো খালে মানুহৰ ধৰা অসুখ বিসুখ খুব কম হয়। কিন্তু মই এতিয়া দেখিছোঁ ল'ৰা ছোৱালী সেইটো বুজি নাপায়। মই যদি কওঁ মচন্দৰী খাবি, তাতিকৈ মচন্দৰী ইমান বেয়া গোন্ধাই, মচন্দৰী নাখাওঁ, হা ভেদাইলতা নাখায়। কিন্তু সেইবোৰ আগতে আমাৰ খাদ্য তালিকাত আছিলে, সদায় খাইছিলোঁ থলুৱা বস্তু। সেইবিলাকৰ কথাটো বেলেগ, খাদ্যপান থাকে বেলেগ। আজি নাৰী, আধুনিক নাৰীৰ ক্ষেত্ৰত মই এটা কথা কওঁ, আজিকালি ইমান নিৰ্যাতিত হৈছে, সেইটো চাগে আপোনাৰ দৃষ্টিগোচৰ হৈছে নহয় জানো? এতিয়া মই নিৰ্যাতনৰ ফালৰ পৰা মই এটা আপোনাক তথ্য সহকাৰে জনাবলৈ বিচাৰিছোঁ। 2017-18 বৰ্ষত বাল্য এইটো বালাৎকাৰ হৈছে, 2017-18 বৰ্ষত বালাৎকাৰ হৈছে অসমত 1,700
8 গৰাকী আৰু বহিৰাজ্যলৈ চালান হৈছে 79 গৰাকী আকৌ যৌতুকৰ বাবে হত্যা হৈছে 150 গৰাকী অপহৰণ হৈছে 5,186 গৰাকী শালীনতা হানি 3,595 গৰাকী স্বামীৰ হাতত নিৰ্যাতিত 10,590 গৰাকী এই ঘটনাবোৰ এই তথ্যবোৰ পালে বাইদেউ কিবা নালাগেনে বাৰু আধুনিক যুগত আমি কলৈ গৈ আছোঁ এনেকুৱা নিৰ্যাতন হৈছে য'ত শিক্ষাও আছে এই ঘটনাবিলাকক লৈ আপোনাৰ কি অনুভৱ আপুনি কি ক'ব বাৰু কিয় হৈছে কি কৰিব পাৰি নহয় এটা কথা হয় কি আগতে যেতিয়া এইবোৰ আগতেও নোহোৱা নহয় আগতেও এইবোৰ আছিলে আছিলে কিন্তু এটা মৌনতা ছোৱালীয়ে ক'বলৈ লাজ পাইছিলে যে এইবিলাক কথা বেয়া মাহঁতে শুনিলে বেয়া পাব সেইকাৰণে লুকুৱাই থৈছিলে কিন্তু আজিৰ যুগত আধুনিক যুগত ছোৱালীবিলাক আগবাঢ়ি আহিলে কিবা যদি এনেকুৱা হয় তৎক্ষণাত মাকক জনাই বা যিজন মুখীয়া থাকে তেওঁক জনাই তেতিয়া কথাবিলাক স্পষ্ট হৈ পৰে কিন্তু ধৰ্ষণ বা বলাৎকাৰ বা যিয়ে কোৱা সেইবিলাক তেতিয়াও আছিলে কিন্তু ইমান হেৰিত নহয় ইমানখিনি ৰেটত হোৱা নাছিলে কিন্তু আজিকালি মই দেখিছোঁ এইটো অকল আমাৰ অসম বা ভাৰত বুলিয়েই নহয় গোটেই পৃথিৱীৰে প্ৰব্লেম আগতে ছোৱালীবিলাকৰ এনে নিৰ্যাতন ভুগিছিলে বিদেশতো মই দেখিছোঁ বা শুনিছোঁ পঢ়িছোঁ কিছুমান ছোৱালী আছিলে কিছুমান অফিচত ধৰা কাম কৰে বছজনী ক'ব তুমি অকণ ৰ'বাচোন তাৰপিছত তেওঁলোকৰ অকণমান হেৰি হয় সেইবিলাক এতিয়া ওলাই আহিছে বহুদিনৰ মূৰত কথাবিলাক কয় কিন্তু মই যিটো দেখিছোঁ আগতে ছোৱালীবিলাকে কোৱা নাছিলে কেতিয়াও এতিয়া প্ৰচাৰ মাধ্যমৰ কাৰণে সেইবিলাক চবেই জনা যায় হ'ল আৰু তাৰ প্ৰতিকাৰ এটা হৈছে এইকাৰণেই যে সেইবিলাক ওলাই অহাৰ কাৰণে মানুহবিলাকে তাৰ আৰু সজাগতা এটা আহিলে যে এইবিলাক কথা লুকুৱাই থকা কথা নহয় সেইবিলাক কথা সমাজত বা যাক ক'বলগীয়া থাকে ক'ব লাগে আৰু এটা এটা অসুবিধা হৈছে কি এতিয়া নাৰীৰ সংখ্যা মানে যুৱক যুৱতীৰ ক্ষেত্ৰত দেখা যায় যুৱতীৰ পৰিমাণটো কমি আছে আমাৰ ইয়াত এতিয়া 1,000 পুৰুষৰ বিপৰীতে 954 গৰাকী হৈছে নাৰী এইমাত্ৰটো যে এই অনুপাতটো যে কমিছে এইটো আপুনি কি বুলি ক'ব বাৰু এইটো কি কাৰণে হৈছে ইয়াৰ লগত বহুত বাল্যকালত যে ছোৱালী সন্তান নিবিচাৰে বা এনেকুৱা ধৰণৰ কিবা তেওঁলোকে আৰু কিবা হয়তো বৈজ্ঞানিক কাৰণত থাকিব পাৰে সেইটো নাজানো কিন্তু কথাটো হৈছে কি এতিয়া ধৰা কৈ আছে চৰকাৰে যে ছোৱালী বচাওক ছোৱালীক পঢ়োৱাব লাগে বচাব লাগে বেটী বচাওক কিন্তু আগতে ছোৱালী প্ৰথমে যেতিয়া সন্তানটো জন্ম হয় প্ৰথম কুৱেশ্যনটো আহে ল'ৰা নে ছোৱালী ল'ৰা নে ছোৱালী ছোৱালী কিন্তু কোনোবাই যি কয় ল'ৰা তেতিয়া খুব আনন্দ হয় যে তেওঁ গৈ পেলাই পিছত হেৰি হ'বগৈ বংশবৃদ্ধি বংশ পৰিয়াল সেইটো এটা হ'ব সেইকাৰণে হয়তো তেওঁলোকে সেইবুলিয়ে ভাবে কিন্তু এতিয়া দেখিছোঁ ছোৱালীয়ে যিটো কৰিছে ল'ৰায়ো সেইটো কৰিছে কিন্তু এতিয়া হয়তো মানুহৰ মনোভাৱ বেলেগ হ'ব পাৰে কিন্তু সেই সময়ত ছোৱালী হ'লে ইমান ফূৰ্তি নাছিলে এতিয়া ল'ৰা হ'লে খুব ফূৰ্তি এইকাৰণেই ল'ৰা হ'লে মাছ বিলায় ছোৱালী হ'লে মাছ বিলাই নিমিলাই মই নাজানো কিন্তু আগতে ল'ৰা হোৱাৰ লগে লগে মাছনী নিৰ্বাহুদক বন্ধু বান্ধৱীৰ ক্ষেত্ৰত দেখিছো ছোৱালী বুলি ক'লে দেখোন বেছি ভাল পোৱা হৈছে এনেকুৱা হয় জানো আৰু এই এই কথাটো মূলতে যৌতুক প্ৰথাটো আমাৰ ৰাজ্যত অৱশ্যে এনেকুৱা এটা নহয় কিন্তু যৌতুক কথাটো লৈ পেলাই কি ক'ব যৌতুকেটো এটা কালত ধাৰণ কৰিছে হয় হয় নহয় প্ৰত্যেক ধৰা পিতৃ মাতৃয়ে যেতিয়া ছোৱালীজনী বিয়া হয় বিয়া হ'বলৈ বা বিয়া দিব উপযুক্ত সময় হয় প্ৰথম চিন্তা আহে যৌতুক দিব লাগিব আমাৰ অসমৰ কথা মই কোৱা নাই কিন্তু কৰে আৰু তাৰপিছতে কেতিয়াবা হয়তো দৰা পক্ষৰ পৰা খোজে যে আমাক তামুক তামুক লাগিব এনেকুৱা লাগিব পইচা লাগিব হেন তেন কৰে কিন্তু আমাৰ অসমত এইটো নাই ভাগ্যবশত আমি এইবিলাক নিবিচাৰোঁ তথাপি আজিকালি যেতিয়া বিয়া বাৰু হয় খাদ্য অনুসৰি চবেই যি দিব লাগে যি দিয়ে সেইখিনি কিন্তু এই প্ৰথাটো অসমত নাই কাৰণে আমি ইমান হেৰি ধৰা ভাবিবলগীয়া নহয় সেইটো এটা কথা হৈছে সেইটোৱে এইটো অতি বেয়া কথা অসমত এইটো যাতে ভৱিষ্যতে অসমত সোমাবই এতিয়াও কিছুমান আছে আমাৰ অসমীয়া মানুহৰ ক্ষেত্ৰত কম কিন্তু ইয়াত যিহেতু বহুত ধৰণৰ মানুহ আহি সোমাইছেহি গতিকে কথা হ'ল কি যৌতুকৰ আশা কিন্তু কিছুমানে কৰে কেতিয়াবা একমাত্ৰ সন্তান তেওঁ বহুত সম্পত্তি আছে কিবা কিবি সেই দিশটো আজিকালি অকল এচামে অকলে না চোৱা হৈছে নহয় জানো আৰু এই ছোৱালীৰ সংখ্যা যে কম বাহিৰত ছোৱালী হত্যা কৰা এনেকুৱা কিছুমানো
সৰুতে ঘটনা কিছুমান আমি শুনিছিলো, গতিকে সেইটো ইয়াৰ লগতে জড়িত, নহয় জানো, যৌতুকৰ লগতে জড়িত। বিধৱা বিবাহ, মই আপোনাক এটা কথা কওঁ, গুণাভিৰাম বৰুৱাৰ পত্নী আছিলে আনন্দৰাম ঢেকিয়াল ফুকনৰ ফুলখালী, তেওঁ আছিলে কোন আছিলে, ব্ৰজসুন্দৰী দেৱী। সেই ব্ৰজসুন্দৰী দেৱী আকৌ তেওঁ যেতিয়া খ্ৰীষ্টপূৰ্বৰ 1870 খ্ৰীষ্টাব্দৰ এপ্ৰিল মাহত পৰশুৰাম বৰুৱাৰ বিধৱা পত্নী বিষ্ণুপ্ৰিয়া দেৱীক সেই গুণাভিৰাম বৰুৱাই বিয়া কৰাইছিলে, যেতিয়া ব্ৰজসুন্দৰী দেৱী ঢুকোৱাৰ পিছত সেই যিখন বিয়া হৈছিলে 1870 চনত গুণাভিৰাম বৰুৱাই যেতিয়া বিয়া কৰাইছিলে, সেই বিয়া কৰোৱা এখনেই হৈছে, সেই বিয়াই হৈছে প্ৰথম ৰেজিষ্টাৰ বিয়া, বিধৱা বিবাহ। আৰু তেওঁলোকৰ আছিলে কোন এজনী, যিজনীৰ সন্তান জন্ম হৈছিলে, সেই সন্তানগৰাকী আকৌ পিছলৈ কি হৈছে, তেওঁ ৰবীন্দ্ৰনাথ ঠাকুৰৰ, তেওঁৰ নাম আছিলে স্বৰ্ণলতা, স্বৰ্ণলতা ৰবীন্দ্ৰনাথ ঠাকুৰৰ লগত তেওঁ প্ৰেম হৈছিলে, গোপন প্ৰেম হৈছিলে। কিন্তু কথাটো তেওঁ পিতৃক ক'লে, ৰবীন্দ্ৰনাথৰ পিতৃ, তেতিয়া তেখেতে এটা মহৰ্ষি দেৱেন্দ্ৰনাথ ঠাকুৰ, তেওঁ সেই বিয়াখনত সন্মতি দিয়াৰ পিছতো যেতিয়া কথাবোৰ গম পালে যে বিধৱা বিবাহৰ সতেৰে অহা স্বৰ্ণলতা অমান্তি হ'ল, তাৰপিছত আকৌ সেই একেগৰাকী স্বৰ্ণলতাই তেওঁ বিয়া ঠিক হৈছিলে, তেওঁ গোপন প্ৰেম হৈছিলে, প্ৰথম বেৰিষ্টাৰ প্ৰথম বিলাতলৈ যাওঁতে বুলি জেগা আনন্দৰাম বৰুৱা, আনন্দৰাম বৰুৱাৰ লগত, সেয়া নহ'লে। কিন্তু মথুৰাম, মই এইটোৱে আপোনাক কওঁ, 1870 চনত প্ৰথম বিধৱা বিবাহ প্ৰচলন হৈছিলে, আৰু কৈছে হৈছে গুণাভিৰাম বৰুৱাৰ তেওঁ বিয়া কৰাইছিলে। এইটো এটা অতি তাৎপৰ্যপূৰ্ণ কথা নহয় জানো। তাৰপিছত আকৌ যেতিয়া বিধৱা বিবাহৰ অতি দুখ লগা ৰাজা ৰামমোহন ৰায়, তেওঁ অতি আধুনিকতাবাদী এজন পুৰুষ আছিলে, বংগৰ মানুহ, তেওঁ ককায়েকক আকৌ যেতিয়া মৃত্যু দেখিছিলে, বৌয়েক তাত সতি গৈছিলে, সতি যোৱাটো এনেকুৱা এটা কথা আছিলে, তেওঁ জোৰ জবৰদস্তি তেওঁক চিতাত উঠাই দিয়া হৈছিল, তেওঁ নিজাকৈ যাবলৈ বিচৰা নাছিলে, জোৰকৈ উঠাই কিবা বাদ্যযন্ত্ৰ বজাই যাতে তেওঁ কান্দোনৰ ৰোলটো যাতে মানুহৰ কাণত নপৰে, তেনেকৈ কৰা দৃশ্য যেতিয়া ৰামমোহনে দেখিলে, তেওঁ সেইটো প্ৰতিৰোধ কৰিবৰ কাৰণে বহুত যত্ন কৰি বিফল হৈছিলে, লগে লগে গৈ পেলাই এইটো বিৰোধ কেনেকৈ কৰিব পাৰি, এইটো কেনেকৈ নাশ কৰিব পাৰি, কেনেকৈ আইন প্ৰণয়ন কৰিব পাৰি, সেই কথাটোৰ লগত তেওঁ লাগিবলৈ ধৰিলে। তাৰপিছত লৰ্ড বেণ্টিং আৰু কেইবাজনো মানুহ লগ হৈ পেলাই এইটো বন্ধ কৰিছিলে। কিন্তু সেই সতীদাহ কথাটো কেনেকুৱা এটা ভয় লগা আছিলে, বহুতে কয় এটা মতে অতি কম সংখ্যকৰ এটা মানে কি অভিযোগো আছে যে সম্পত্তিৰ লোভটো ইয়াৰ মাজতে নিহিত থাকে, যেতিয়া দুই পৰিয়ালটো যেতিয়া শেষ হৈ যায় তেতিয়া সেই সম্পত্তিৰ কথাও তেওঁলোকে চিন্তা কৰিব পাৰে। ইয়াৰ কিছু বছৰ পিছত আকৌ এটা ঘটনা অসমত ঘটিছিলে, এইটো আইন প্ৰণয়ন হোৱাৰ পিছত, আচৰিত কথা হ'ব, এইটো আমাৰ নাম নাই আলোচনীখনৰ, যে তেওঁ যিজন সত্যব্ৰত লহকৰ, তেওঁ পিতৃ আছিল যে জলকীৰাম লহকৰ, জলকীৰামৰ লহকৰৰ তেওঁলোকৰ ককাই ভাই আছিলে কেইবাজনো, 7-8 ককাই ভাই আছিলে, সেই ককাই ভাই যে সুদক্ষিণা দেৱী আছিলে, জলকীৰাম তেখেতৰ পত্নী আছিলে আৰু সত্যব্ৰত লহকৰৰ মাক আছিলে, তেওঁ সতি যাবলৈ বিচাৰিছিলে, কিন্তু সতি যাবলৈ সেই সময় সুবিধা নাপালে, নোপোৱাৰ পিছত তেওঁ হঠাৎ কি এটা হ'ল, ঘৰৰ বাৰীৰ পিছফালে কিছুমান গছৰ পাত বা খৰি খেৰ গোটাই দম কৰিবলৈ ধৰিলে, মানুহ দুনম্বৰকৈ নামাতে এইটো কৰিলে, এসপ্তাহমানৰ পিছত তেওঁ তাতে গৈ পেলাই আত্মজাত হ'ল। সি এটা আচৰিত, মই ইয়াৰ মূলতে এটা কথা ক'ম, সেই সময়ত তেওঁৰ আচলতে ল'ৰা ছোৱালীকেইটাকহে কেনেকৈ প্ৰতিপালন কৰিব লাগে, স্বামীৰ অবিহনে, সেই কথাটোতহে গুৰুত্ব দিব লাগে নহয় জানো, এটা শিহৰণকাৰী ঘটনা নহয়নে, সেইবিলাক সমাজৰ নিয়ম, সমাজৰ কিছুমান বিকৃত নিয়ম নীতি নিয়ম হয়তো আছিলে নাজানো, কিন্তু সেই সময়ত হয়তো সেইটো মানুহে মানিও লৈছিলে, মানি লৈছিলে। তাৰমানে আৰু এটা কথা, বিধৱা নামত কেনেকুৱা এটা অত্যাচাৰ হৈছিল, আৰু এটা বৰ তাৎপৰ্যপূৰ্ণ কথা মই এইটোৱেই কওঁ যে ৰাজা ৰামমোহন ৰায়, লৰ্ড বেণ্টিং, এইসকল কিন্তু গুণাভিৰাম বৰুৱা, এই বাল্য বিবাহেই হওক বা সতীদাহতাই হওক, এইটো এইটো শেষ কৰিবৰ কাৰণে আগবাঢ়ি আহিছিলে, কিন্তু পুৰুষ সমাজে, এইটো বৰ তাৎপৰ্যপূৰ্ণ কথা নহয় জানো। তাৰপিছত তাৰপিছত বাল্যবহনে এই যেতিয়া সতি যোৱাৰ কথাই মই এটা কথা কওঁ, সেই সময়ত ধৰি লওক সতি গৈছে নাৰীগৰাকী, তেওঁ সেই স্বামীৰ কথা চিন্তা নকৰি যেতিয়া সেই সময়ত
মানে ল'ৰা ছোৱালীৰ কথা চিন্তা কৰাটোৱে তেওঁৰ কৰ্তব্য হ'ব লাগিছিলে নহয় জানো, স্বামী অবিহনে ল'ৰা ছোৱালীকেইটা কেনেকৈ গঢ় দিব পাৰে আজিকালি যিটো চিন্তা কৰে নহয় জানো, এইটো অতি ভয় লগা কথা, মই শুনিলে একদম শিহৰণকাৰী এটা ঘটনা বুলি কওঁ। আচ্ছা মই আৰু এটা কথা কওঁ বাইদেউ, নাৰীক লৈ যিমান কুসংস্কাৰ আছে পুৰুষক লৈ দেখোন ইমান নাই। মই এইটো কোৱা নাই যে পুৰুষৰো থাকিব লাগিছিলে, মোৰ অৰ্থ সেইটো নহয়। তাৰমানে আপুনি চাওক, বাল্য বিবাহ বিধৱা বিবাহ কেইখনত যেতিয়া মাতি হোৱা নাছিলে কিন্তু পুৰুষজনে বিবাহ কৰাব পাৰে, স্বামীয়ে পত্নী মৃত্যু যে পাৰে, সেইটো এতিয়া বাল্য বিবাহৰ কথা ক'লো, বিধৱা বিবাহৰ কথা ক'লো, পতি যে যোৱাৰ কথা ক'লো, এতিয়া ডাইনী হত্যাৰ কথাও মই আপোনাক কৈছো। কিয় ডাইনীয়ে কিয় হ'ব পাৰে, মা মতা মানুহ এনেকুৱা হ'ব নোৱাৰে নেকি বাৰু, তেনেকুৱা ধৰণৰ নেতিবাচক দৃষ্টিৰে মতা মানুহক নাচায় অথচ থাকে, কিয় এই বিভাজনটো এইটো কিয় থাকে বাৰু, নিৰ্যাতনৰ কথাটো ইয়াতে সোমাই নাযায়নে বাৰু? সেইটো হয়, কিন্তু ডাইনী শব্দটো অপজিট সেইটো কি হ'ব পাৰে, সেইটো এটা শব্দ অৱশ্যে মই নাজানো। ডাইনী বুলিয়ে ডাইনী বুলি যে সন্দেহ কৰি অত্যাচাৰ কৰে, এতিয়া পুৰুষৰ ক্ষেত্ৰত এইটো কিয় নহয়, সেইটোৱে মই কৈছোঁ। তাকেইটো মই ভাবোঁ, যত দুখ নন্দ কৰিছোঁ, আমাৰ মানে মাইকী মানুহবিলাকে অকণমান ভুল কৰিলে ভুল, আৰু মাইকী মানুহ সদায় কয় যে আমাৰ লাও যিমানে ডাঙৰ নহওক পাতৰ তলত, সেইটো কথা এটা ভাবিবলগীয়া কথা। কিন্তু সেইকাৰণেতে হয়তো নাৰী কিহৰ কাৰণে ডাইনী কৰি সজাই পেলাই অত্যাচাৰ কৰি ধ্বংস কৰি পেলায় সেইবিলাক কথা ভাবিবলগীয়া, দেশত বানপানী আনিব, দেশলৈ দুৰ্ভিক্ষ আনিব, এনেকুৱা ধৰণৰ ঘটনা, এইটো সেইকাৰণে ডাইনী কয় নেকি? এনে কথাটো হৈছে কি, যিয়ে নহওক কিন্তু মাইকী মানুহক কিয় ডাইনী সজায়? মতা মানুহৰটো হ'ব পাৰে, সেইবিলাক কথাৰ কাৰণে ভাবোঁ যে সদায় যদি কিবা এটা দোষ হয় সদায় মাইকী মানুহৰ গাতে পৰে, সেনেকুৱা ধৰণৰ কথা হয়তো হ'ব পাৰে। কিন্তু এই বস্তুটো এতিয়ালৈকে হোৱা নাই, নিৰ্মূল হোৱা নাই কিন্তু, আৰু কিছুমানৰ এই কথাটো এনেকুৱাও হ'ব পাৰে, মই বীৰবালা ৰাভা ডাইনী হত্যাৰ কাৰণে যি উটি পৰি লাগিছে, বীৰবালা মিশ্ৰণ আছে সকলোৱে জানে, তেওঁ তেখেতে কিন্তু কৈছে এইটো মানে ট্ৰাইবেল সমাজত যে জনজাতিসকলৰ মাজত এইটো বেছি প্ৰচলিত, আপুনি গুৱাহাটী বা এনেকুৱা ধৰণৰ জেগাবিলাকত আপুনি তেনেকে নুশুনে তেওঁলোকে, আৰু বহুতে সম্পত্তিৰ লোভ থাকে, এনেকুৱা কিছুমান কথা আছে বুলি তেওঁ মোক কৈছিলে, এনেকুৱা হ'ব পাৰে। বাইদেউ আৰু এটা কথা, ঘৰখনত কেনেকে নাৰী আৰু পুৰুষৰ বৈষম্য আঁতৰাব পাৰি, সৰুতেই কেনেকে শিক্ষা দিব পাৰি, এই ডাইনীৰ নিচিনা কথাবোৰ কেনেকে মনলৈ নহা কৰিব পাৰি, সুস্থ শিক্ষা কেনেকে দিব পাৰি, এই বিষয়ে আপুনি অকণমান কওকচোন, অনুশাসনৰটো কেনেকুৱা হ'ব লাগে? ল'ৰা ছোৱালী ডাঙৰ কৰা কৰোঁতে পুৰুষ আৰু নাৰী দুয়োজনৰে সমান অধিকাৰ আছে, আৰু তেওঁলোকে সদায় ভাবিব লাগিব যে এইটো বস্তু ল'ৰা ছোৱালীক কোৱাটো ভাল হ'বনে বা বেয়া হ'ব, সেনেকুৱা এটা কথা আহি পৰে। এতিয়া মই দেখিছোঁ কিছুমান বস্তু আমাৰ টিভিত দেখুওৱা হয় যিবোৰ বস্তু সৰু ল'ৰা ছোৱালীৰ কাৰণে বা কিছুমান বস্তু তেওঁলোকৰ কাৰণে উপকাৰী নহয়, সেই বস্তুবোৰ দেখুওৱা হয় দিনৰ ভাগতে বা যেতিয়া আমি অকণমান গধূলি খোৱাৰ পিছত বহি পেলাই আৰাম কৰি কিবা এখন চাওঁ, সেই সময়ত দিব নালাগে। এতিয়া মই দেখিছোঁ আমাৰ ল'ৰা ছোৱালী যেতিয়া সৰু আছিলে যে সিহঁতৰ এটা নিৰ্ধাৰিত সময় আছিলে যে 8 বজাত শুবলৈ যাব লাগে, সেই 8 বজাৰ পিছত যদি কিবা প্ৰগ্ৰেম হয় সেইবিলাক আমাৰ কাৰণে অকণমান ধৰা ল'ৰা ছোৱালীয়ে চাব নোৱাৰে কিছুমান দেখুৱাই টিভিত, কিন্তু ইয়াত দেখিছোঁ সেইবোৰ নাই, ইয়াত তেতিয়াই তেতিয়াই কিছুমান বস্তু দেখুৱাই, সেইবিলাক কেউ বহুত হয়তো হেৰি কৰিব পাৰে, ল'ৰা ছোৱালীৰ মন মাতৃ এতিয়া কথাতে কয় যে ল'ৰা ছোৱালী ভাল হয় মাকৰ কাৰণে আৰু ল'ৰা ছোৱালী ভাল হয় দেউতাকৰ শাসনৰ কাৰণে, এতিয়া ল'ৰা ছোৱালী বেছি সময় মাকেই পায়, দেউতাক কামলৈ যায় বা দেউতাক মাকখিনি সময় দিব নোৱাৰে, সেইকাৰণে মাকে যিটো শিকায় বা মাকে যিখিনি সিহঁতক শিক্ষা দিয়ে আৰু তেওঁৰতো কৰ্তব্য হয় সদায় স্কুললৈ নিয়া অনা নিয়া কৰা বা ডেন্স চোতাললৈ নিয়া সেইবিলাক মাকে কৰে, সিহঁতৰ এটাচমেণ্টটো মাকৰ লগত অতি বেছি, সেইটো এটা কথা হয়। আৰু ছেকেণ্ডলি দেউতাকে
লগত ইমান তেওঁলোকৰ হেৰি নাথাকে, তথাপিও কিন্তু দেউতাসকলে যিটো মৰম থাকে ল'ৰা ছোৱালীবিলাকৰ সেইটোতো সদায় থাকে বা থাকিব, সেইটো অকণ ডিফাৰেঞ্চ হয় নেকি মই ভাবোঁ। আৰু কিছুমান কথা মই মন কৰিছোঁ, নাৰীগৰাকীয়ে মানে যিমান সিহঁতক এটা নিৰীক্ষণ কৰি থাকে, অবজাৰ্ভেশ্যনটো বৰ দৰকাৰ নহয় জানো, সিহঁতৰ কোনো মানসিকতাটো একে নহয়, ল'ৰা আৰু ছোৱালী হ'লেও বা একে মাতৃৰ ল'ৰা ছোৱালী হ'লেও বেলেগ বেলেগ হয় নহয় জানো। ঠিক তেনেকৈ আপুনি এটা কথা কৈছিলে দি মোক, আপুনি সৰুৰ পৰা কেনেকৈ বেলেগ নহয় জানো, সেই বস্তু ইয়াতে সোমাই পৰে। আচ্ছা, এই সকলোবিলাকৰ ভিতৰত মানে এটা কথা কওঁ, স্ত্ৰী শিক্ষাটোৰ ওপৰত আপুনি যথেষ্ট গুৰুত্ব দিয়ে, আপুনি নিজেও সেইটোৰ কাৰণে সদায় নিজে গুৰুত্ব দিয়াৰ কাৰণে আজি আপুনি এইটো স্থান লাভ কৰিছে। এই স্ত্ৰী শিক্ষাৰ ক্ষেত্ৰত আপুনি কি ক'ব বাৰু, কেনেকৈ স্ত্ৰী শিক্ষা দিব লাগে গাঁৱে ভূঞে? আমাৰ এতিয়া শিক্ষাৰ হেৰিটো এতিয়াও আমি আশা কৰা মতে হোৱা নাই, গতিকে সেইটো হয় কথাটো। কিন্তু স্ত্ৰী শিক্ষাটোৰ এতিয়া উপলব্ধি কৰিছে বা এতিয়া ইম্পৰ্টেঞ্চ দিছে, আগৰ দিনত তেনেকুৱা নাছিলে, ছোৱালীবিলাকক খুব বেছি প্ৰাইমেৰী শিক্ষা বা কলেজৰ খুব কম ছোৱালীয়ে সেই সময়ত কলেজলৈ গৈছিলে মেট্ৰিক পাছ কৰাৰ লগে লগে, যাৰ পৰিয়ালত ছোৱালীৰ সংখ্যা বেছি, মাক দেউতাকৰ চিন্তা হয় যে ছোৱালী ডাঙৰ হ'লে বিয়া দিব লাগে। এই 16-17 বছৰতে আগতে ছোৱালীবিলাকৰ বিয়া হৈছিলে, তেতিয়া সেইটো শিক্ষা দীক্ষা ইমান পোৱা নাছিলে। কিন্তু এতিয়া মোৰ বাইদেউৰ ক্ষেত্ৰতে মই কওঁ, তেওঁ 16 বছৰ বয়সত তেওঁ বিয়া হৈছিল আৰু তেওঁ মেট্ৰিকৰ ৰিজাল্ট যিদিনাখন ওলাইছে সেইদিনাখনেই সোমৰগুৰিত পঢ়ি তেওঁ বিয়া হৈছে। হওঁতে তেওঁ যেতিয়া মোৰ পেহাটো তেখেত লক্ষ্মীনাথ ফুকন, তেখেত আছাম টিউনত এডিটৰ আছিলে, তেখেতে ৰাতিয়ে ৰিজাল্টটো লৈ আহিছে, এদিনা তোমাৰ কথা মই উপহাৰ দিম, এইটো হৈছে হেৰি, তুমি 3টা লেটাৰ পাই তুমি পাছ কৰিছা মেট্ৰিকত। তাৰপিছতে এতিয়া ভিন্দভতৰ খুব ফূৰ্তি কৈছে যে হেৰি আমি পঢ়োঁ আমি হেৰি কৰিম সেইবিলাক কৈছিলে। কিন্তু 2 বছৰ তাই পঢ়া শুনা নহ'ল, সেইখিনিতে শেষ হ'ল তাই। কিন্তু মই ভাবোঁ কিছুমানৰ ইমান বেছি পটেঞ্চিয়েল থাকে, সেইবিলাকেও কেতিয়াবাও এইবিলাক সুবিধা নাপায়। কিন্তু আজিকালি যিবিলাক হৈছে ছোৱালীবিলাকে গভৰ্ণমেণ্টৰ পৰাও পায়, এনেও মাক দেউতাকৰ উৎসাহত পঢ়া শুনা কৰে, ৰিজাল্ট যিয়ে নহওক সেইটো কথা ঠিক নহয়, কিন্তু তথাপি ইমান মই দেখিছোঁ যে আজিকালি ছোৱালীবিলাকক ইম্পৰ্টেঞ্চটো এটা স্ত্ৰী শিক্ষাৰ ক্ষেত্ৰত মই আপোনাক এটা কথা কওঁ, 1948 চনত স্বাধীনতাৰ ঠিক পিছতেই, এবছৰৰ পিছত, তেতিয়া স্বাধীনতাৰ পিছত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ নেতৃত্বত যিখন আমাৰ বিশ্ববিদ্যালয় আয়োগৰ স্ত্ৰী শিক্ষাৰ সম্পৰ্কে যিখন আইন প্ৰণয়ন হৈছিল, যিখনৰ ওপৰত সৰ্বাধিক গুৰুত্ব দিয়া হৈছিলে, তাত এটা কথাই কৈছিলে যে শিক্ষা যদি পুৰুষ বা মহিলা এচামৰ বাবে সুযোগ দিয়া হ'লহেঁতেন, তেতিয়াহ'লে সেই সুযোগ কিন্তু মহিলাইহে পাব লাগে, কাৰণ সেই সুযোগৰ কাৰণেই পিছৰ প্ৰজন্মলৈ শিক্ষা বিস্তাৰিত হ'ব। এইটো ইমান গুৰুত্বপূৰ্ণ কথা নহয় জানো, গতিকে এই স্ত্ৰী শিক্ষাৰ গুৰুত্ব সম্পৰ্কে বহুতো আগৰ দিনৰ মানুহে আমাক গুৰুত্ব দি আহিছে, গতিকে আৰু ইয়াৰ বিষয়ে আইন প্ৰণয়ন কৰিছে, এতিয়া 14 বছৰ তলত এতিয়া স্কুলত আমাৰ প্ৰতি বিদ্যালয়ে আমাৰ বিনামূলীয়া শিক্ষাৰ ব্যৱস্থা কৰিছে। তথাপিও যদি কোনোবা বাদ পৰি গৈছে, সেইসকলক আমাৰ ইয়ালৈ বিদ্যালয়লৈ অনাৰ দায়িত্বটো মই প্ৰতিবেশী অভিভাৱক বা সকলোকে দিছোঁ নহয় জানো। গতিকে শিক্ষাৰ অবিহনে মানুহৰ একো থাকিব নোৱাৰে মই ভাবোঁ, নহয় জানো। গতিকে এই স্ত্ৰী শিক্ষাটো আপোনালোকৰ তেতিয়া বাইদেউ তেতিয়া ইমানখিনি পঢ়া শুনা কৰি তেওঁ আকৌ সেইখিনি যদি পিছত একেৰাহে কৰিব পাৰিলে কিমান ভাল আছিলে নহয়। গতিকে পণ্ডিত জৱাহৰলাল নেহৰুকে একেটা কথাই কৈছে দেই স্ত্ৰী শিক্ষাৰ বিষয়ে, এতিয়া এই স্ত্ৰী শিক্ষাৰ কাৰণে আমাৰ ইয়াত সৰোজনী নাইডু ৰাজবলা দা কিমান লাগিছিলে নহয় জানো। গতিকে সেইটোৰ ওপৰত আমাক প্ৰতিজন মানুহে এতিয়া গুৰুত্ব দিব লাগে, দিছেও কিন্তু আজিকালি বহুত বেলেগ হৈছে। এতিয়া মই আকৌ আপোনালৈ চলাওঁ, সেই সময়ত আমাৰ ইয়াত যদি আমি অতীতৰ লেখিকাবিলাকৰ বিষয়ে জানিবলৈ যাওঁ, আচৰিত লাগে, 1807 চনৰ পৰা 1886 চনলৈকে তাত আমাৰ মাথাৰ ব্ৰাউন, তেওঁৰ পত্নী আছিলে ইলাইজা ব্ৰাউন, ইলাইজা ব্ৰাউনৰ এইটো মোৰ অতি ডাঙৰ ঘটনা আৰু তেওঁলোকৰ অৱদান অতি উল্লেখযোগ্য। তেওঁৰ ইলাইজা ব্ৰাউনৰ এটা সন্তান আছিলে অন্ধ, অন্ধ সন্তানটোক তেওঁ ইয়াৰ পৰা কলিকতালৈ যেতিয়া চিকিৎসাৰ কাৰণে নাৱেৰে লৈ গৈছিলে, সেই লৈ যোৱা সময়তে তেওঁ বাটতে নাৱৰ ওপৰত লিখি পেলাই এখন কিতাপ উলিয়ালে, সেই কিতাপখন তেওঁ এতিয়া সেইখনৰ নাম অংক কিতাপ আছিলে, গণিতৰ কিতাপ আছিলে, জলপথতেই তেওঁ লিখি উলিওৱা যিখন কিতাপ
গণনৰ অংক বুলি কয়। আৰু তেওঁ বহুতো লিখা মেলা কৰিলে আৰু বহুতক আগবঢ়ালে, বহুতো বছৰ যিবিলাক ল'ৰা ছোৱালী আছে নিৰক্ষৰ তেওঁলোকক শিক্ষা দিলে। গতিকে এইখিনি পঢ়াৰ পিছতো আমাৰ ইয়াত তেতিয়া তেওঁলোক ইমান সজাগ আছিলে, আজি বহুত সজাগ হ'ব হ'ল নহয় জানো? গতিকে এই গাঁৱৰ মানুহবিলাক কেনেকৈ সজাগ হ'ব লাগে কি বোলে আপুনি অকণমান কওকচোন। এইটো বহুত পুৰণি কথা, যদিও সেই সময়ত যিখিনি মানুহে কৰিছিলে তেওঁলোকৰ বাহিৰা জ্ঞান বহুত আছিলে, বহুত জানিছিলে। সেইকাৰণে এই বস্তুবিলাকৰ তেওঁলোকে দেখিছে যে এনেকৈ যদি কৰা হয় দেশৰ উন্নতি হ'ব, নাৰী সমাজৰ উন্নতি হ'ব, সেইধৰণেই সেইটো ভাবিছিলে নেকি, তেনেকুৱা হ'ব পাৰে।